Hi friends, welcome to my YouTube channel. I am going to post a recipe. এ মাছখিনি মই ভালদৰে ধুই ললো আৰু ধুই ইয়াতে মই এতিয়া অকণমান নিমখ আৰু হালধি আনি লম ভালদৰে আৰু এখিনি এতিয়া মই এনেদৰে 5 মিনিটমান থাকিবলৈ দিম মেৰিনেট কৰি এতিয়া মই মাছ বনাব কানে গেছতে মই নন স্টিকৰ মই প্যান এখন পাতি দিলো আৰু ইয়াতে মই দি দিলো মিঠা তেল তেলখিনি ইতিমধ্যে গৰম হৈ গৈছে আৰু এতিয়া মই মাছ কিপিছ ইয়াতে দি দিম আৰু এই মাছ কিপিছ মই পুৰা ৰঙা ৰঙৰ সৈতে ফ্ৰাই নকৰো অকণমান মই চালো ফ্ৰাইহে কৰি লম Mask it is fry koilua ho goise aro etia moi eya nomai lom bahut beshi fry kora na moi ne okon man salo fry koi loisu aro etia moi ekhe khon kanate aro okon man tel di din eriya tel diai ase etia amar ei tel khini gorom hoi goise aro etia moi yate di dim eta man methi dana methi guti keta man di dim এতিয়া মই ইয়াতে দি দিম এয়া মই পিয়াজ আদা নহৰু পেষ্ট আৰু এয়া কেঁচা জলকীয়া এয়া কাটি লৈছো এখিনি মই ইয়াতে দি দিম অকণমান লৰাই লওঁ এইখিনি আমাৰ এতিয়া ভাজি লোৱা হৈ গৈছে পিয়াজখিনি আৰু এতিয়া মই ইয়াতে দি দিম এটা ডাঙৰ চাইজৰ বিলাহী মই টুকুৰা টুকুৰকৈ কাটি লৈছো এতিয়া মই ইয়াতে দি দিম আৰু ইয়াতে দি দিম এতিয়া সোৱাদ অনুসাৰে নিমখ নিমখ দিলে বিলাহীখিনি সোনকালে গলি যাব আৰু গেছৰ ফ্লেমটো মই একেবাৰে কমাই ৰাখিছোঁ আৰু এতিয়া মই এইখিনি ঢাকোন দি তাই অন দি 5 মিনিটমান এইখিনি ভালদৰে সিজিবলৈ দিম এইখিনি চাওক এইখিনি এতিয়া আমাৰ বিলাহীখিনি প্ৰায় গলি যোৱাৰ নিচিনা হৈয়ে গৈছে এয়া চাওক আৰু এতিয়া মই ইয়াতে দি দিম হালধি অকণমান জিৰা গুড়ি আধা চামুচমান ধনিয়া গুড়ি আৰু অকণমান দি দিম কাশ্মীৰী ৰেড চিলি পাউডাৰ এইটো মই কালাৰৰ কাৰণে ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া মই এইখিনি ভালদৰে লৰাই দিম আৰু মই ইয়াতে দি দিম গৰম পানী ইয়াতে এইখিনি তলত লাগি নধৰে মাছৰ এই যিখিনি গ্ৰেভি মছলাখিনি আৰু এইখিনিতে মই ঢাকোন লগাই প্ৰায় 5 মিনিটমান ভালদৰে সিজিবলৈ দিম
I will fry the mask. I will add the gas to the bohadim. এতিয়া সব এখিনি আমাৰ প্ৰায় 10 পৰা 15 মিনিট হৈ গৈছে আৰু এখিনি খুব ধুনিয়াকৈ সিজি গৈছে আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু এখিনি অকণমান ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক সার্ভিং বলত সার্ভ কৰি দেখুৱাম এয়া সব এয়া এতিয়া আমাৰ আৰি মাছৰ তেল চুহা ৰেডি হৈ গ'ল Recipe to apna lagi kuch kam hamra video te aru kam upokarne banai horote try kori sabo pare recipe to khabole kuch besi uswadu hoy aru kuch kam hamra video te yaga apna ke banabo pare kuch besi 10 minute provision hoy aru aru e recipe to apna lagi bhat portha roti sabo logote poribekhon koribo pare jodi mor video to sai bhal pale tetahale mor video to like comment aru share koriboloi na paharibo আর লগতে আপনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহলে প্লিজ প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আর লগতে কাখতে থকা বেল আইকনটো প্রেস কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিও বিলাক পাই থাকিব তেতিয়াহলে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি লৈ আহিছো বাই বাই